गादी गोल विपद बाहर हाग्रामार कारागार आलह हब निकी विदेशी प्रातन चीफ हाग्रामा सी बी आई सी आई डी सी एम भिजिलेन्सर तदंतर कथा कले नतुन चीफे विदेशी सोतर बसरिया राजत्वर अवसान पाशते एतिया विपद आसन्न प्रातन विदेशी प्रधान हाग्रामा महिलारी हाग्रामा बाहिनीक दुर्नीतिर विरुद्धे नवनिर्वाचित विदेशी प्रधान प्रमोद बड़ोर तत्परता शीघ्र खोल खा हाग्रामार केलेंकारीर फाइल सी बी आई सी आई डी सी एम भिजिलेन्सरे करिब तदंत যেটো আছে বিভিন্ন কৰাপচনৰ ফাইলবিলাক খোলা হৈছে আৰু সেইটো আমি ষ্টাডি কৰি আছোঁ তেনেকুৱা বহুত কৰাপচন আছে যি কৰাপচনবিলাক চি বি আই ইনকুৱাৰী কৰাৰ প্ৰয়োজন আছে তেনেকুৱা বিভিন্ন কৰাপচন আছে যিবিলাক চি আই ডি ইনকুৱাৰী কৰা বা ভিজিলেন্স ইনকুৱাৰী কৰাৰ দৰকাৰ আছে আৰু সেইটো আমি কম সময়ৰ ভিতৰতে এইটো য'ত যেনেকৈ প্ৰয়োজন সেইটো আমি প্ৰেৰণ কৰিম আৰু ইয়াৰ পিছতে বিচাৰ হ'ব আৰু ইয়াৰ পিছত যিসকলে কৰাপচন কৰিছে সেইসকলে কোনো সাৰি নাযায় তেখেতসকলে জেলত যাব লাগিব হাগ্রামা মহিলাৰ বিৰুদ্ধে প্ৰমোদ বড়োৰ অভিযোগ হাগ্রামাৰ দিনত হৈছিল 2300 কোটি টকাৰ বৃহৎ কেলেংকাৰী ভুৱা বিল বনাই হাগ্রামা বাহিনীয়ে আত্মসাত কৰিছিল ধন এতিয়ালৈকেতো আমি যিটো আমাৰ হাতত পৰিছে 2300 কোটি টকাৰ যিটো লাইবিলিটিছ আমাৰ আহিছে ইয়াৰে বহুত ফেক বিল আছে তো সেইবিলাক আমি আজি গম পাইছোঁ আৰু ইয়াৰ বাহিৰেও আৰু বহুত আহিব লগা আছে গতিকে যোৱা 17 বছৰত যিটো দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰিছে ইয়াৰ পৰা বিটিচি শাসন বা বিটিআৰ শাসনক মুক্ত কৰাৰ কাৰণে আজি ইউ পি পি এল আৰু বিজেপিৰ যিটো চৰকাৰ সেইটো আমি কাম কৰি আছোঁ হাগ্রামা মহিলাৰীয়ে ৰাজপথ হেৰুৱাৰ পাছতেই 17 বছৰীয়া খতিয়ান বেচাৰী এতিয়া প্ৰমোদ বড়োৱে কৰিব হাগ্রামাৰ শাসনকালৰ কেলেংকাৰীৰ তদন্ত আনহাতে হাগ্রামা বাহিনীয়ে কৰা ভুলৰ বাবে বিটিচিত উন্নয়নৰ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বুলি উল্লেখ কৰিছে বিটিচিৰ নতুন চিফ প্ৰমোদ বড়োৱে এই ক্ষুদ্ৰ কাউন্সিলখনত যদি 2000 কোটিৰ লাইবিলিটিজ দিয়ে কাউন্সিলখন কেনেকৈ চলিব আমি এজন এজন ল'ৰা এজনক যোনে 1 কিলো উঠাব পাৰে তাক যদি আমি 10 কিলো ওজন দি দিওঁ সেই ল'ৰাজন উঠাব নোৱাৰিব আজি কাউন্সিলখনৰ অৱস্থা তেনেকুৱা হৈছে গতিকে এইটো এটা ডাঙৰ ভুল তেখেতসকলে কৰি গৈছে আৰু সেই কাউন্সিলখনত তেখেতসকলে কোনো এটা তেনেকুৱা কাম কৰা নাই যিটো নেকি আমাৰ আন্দোলনৰ লগত আমাৰ সংগ্ৰামৰ লগত জড়িত আছিলে সংগ্ৰামৰ সময়ত কোৱা হৈছিলে যে আমাক ভাষা সাংস্কৃতিৰ উন্নয়ন হ'ব লাগে আমাৰ অস্তিত্ব ৰক্ষা হ'ব লাগে আমাৰ ভূমিৰ মানে কাম হ'ব লাগে এইবিলাক যিবিলাক কথাবিলাক কোৱা হৈছিলে শিক্ষা দীক্ষা উন্নয়ন হ'ব লাগে সেই কামবিলাক তেখেতসকলে একো কৰি থৈ নগ'ল তো সেইকাৰণে আজি আমাৰ কাৰণে সঁচাকৈ আপুনি কোৱাৰ নিচিনা এটা ডাঙৰ প্ৰত্যাহ্বান ব্যুৰো ৰিপৰ্ট মাইনুছ এনী